Hello viewers, আজি একটা নাইফ বনাইছে, একটা চাকু বনাইছে মুরগি মাংস কাটা লাগা। এটো আছে চাউলে মান সুন্দৰ বি নহয় আৰু বনাওলে মান টান বি নহয়। আপনি খান বি নিচু খটে বি বনাওলে পারবো নিচু ইউজ করলে কাৰণে সবে এটো আছে। এটো হ্যান্ডেল কাৰণে পাইপ লৈছে আমি আৰু এটো আৰা প্লেট আছে এটা যদি তো নতুন वाला হ'ব লাগে তো পুৰণা লৈছো গলে তো সাইজ সৰু হৈ যায় সবে চাউলে মান সুন্দৰ বি নহয় বনাওলে বি সস্তাই আছে এলেবি ইউজ করলে বেশি ভালো হতো না কিন্তু তাইলা সাফ তো মান চলি না হারায় ধরনে মুরগি মাছ কাটা খান তো বেশি অর্ডার করে তো বানাই আছে আজি তো চাই চাবি আপনি খান বি চাই কিনা নিচু ইউজ করলে কাৰণে নিচু খড়ে ইউজ করলে কাৰণে আপনি খান বি বনাওলে পারব তো কি এটা কেনেকা বনাওলে আছে মই লাস্ট তক আপনি খানকে দেখাই দিব মৰম কৰি কিনা চাই দিব দে itu আছে মই কাটি লৈছে লম্বা দেখা itu মই 11 inch lagi na katis na sorry 11 inch na jadi আমি খান itu cover kuraten de অলপ মস্তু দেখা লোহা লগ লাগি অলপ মস্তু দেখা লোহা লগ লাগি itu আছে লোহা মই লাইন দি মাৰি দিকে না আছে ইমান কাটিব কিনা itu আছে কাটি লৈছে সবি না মস্তু হ'ব লাগে কিন্তু itu পাতলা আছে না আৰু হালকা আছে এইটো কাৰণে এইটো ৰা সাপোৰ্ট দিলেহি অলপ ভাৰী হ'ব আৰু মজবুত হ'ব এইটো কাৰণে তাইকে কভাৰ কৰালাটো লোহা অলপ মস্তু হ'ব লাগে আৰু এইটো পাইপ আছে এইটো পাইপটো মই 4.5 itu handle karena mau itu loh ese 5 inch ata sabi 5 inch ata na loh ese हमने खान भी एने नीचू खुशी सबसे लोगों पर है तो इतना मोए इतो काटियो इतना काटियो इते गोसाई दोले करने ना इते भीतर तो गोसाले करने अच्छा काटी লৈছে এটা 8 inch নিচিনা না আৰু এতিয়া এইটো কিবা গ্ৰো লাগে তেৰা গ্ৰো লাগে দে itu tira kuraten deh অলপ দুখ পায় কিন্তু হাতিয়া ইমান সব ঠিকঠাক নাই না আৰু মস্ত আছে এইটো মইতো চাবি ইয়াতে তেৰা কৰে এইটো খুৰি চাবি এনেকুৱা হল কৰি কিনে এনে গাটা কৰি কিনে এতিয়া না ৰাখিব এনে ৰাখি না কিবা একটা লোহাৰ মাৰো এইটো লোহাৰ না চাবি লোহাৰ মাৰে মই টান আছো তেৰা নহয় অলপ হৈ আছে
se hoise na pura bichi de itu side te handle lagaw lagi tala gata do sabi tala gata to enega itu itla shape te na tu moi na lagai ase na itu welding rule lo itu sob to welding grid dibo welding gura bichi de he itu talaga the shape te naga welding gura bichi de katio eta welding rule dukan jaw lagyo welding jo gru leshe dada de bishi welding gru libi na lage ane boi jay na idan sabi design do chakula shape do nichu kina diu manje nichu la hisab de diu par moyen enaka kati hoi tula design enaka diu hoi na marker likhi di na ase kata bishi jay ro enaka la the finishing one le tala se banai dia lai tu es to sai da kibi finishing wa bichi de kinne ga olawo biana phalo lawo na sai da kibi hi itu patawa tha gru
এখন একদম চাফা নহ'ব আৰু ইমান চাফা কৰিবলৈ কামেই নাই এখন না চাবলৈ বিয়া আছে আৰু বনাবলৈ বি ইমান দিগদাৰী বি নাই হ'লে বি ইউজ কৰিলে বেছি ভাল আছে এইটো না মুৰ্গী মাছ কাটাখান পৰা বেছি ইউজ কৰে আৰু গৰু কাটাখান তাৰ এইটো চামৰা চিলুলে কাৰণে ইউজ কৰে এইটো পিতালা ধাৰ তালা চাৰ্জটো নাহাবে না এইটো কাৰণে বেছি ভাল আছে